আৰু আন এটা ব্ৰেকিং নিউজ, গোৱালপাৰাত ছাত্ৰীক যৌন নিৰ্যাতনক লৈ উত্তেজনা। এগৰাকী নৱম শ্ৰেণী ছাত্ৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে। চকীদাৰ কৈলাশ শৰ্মাৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে। ঘটনাক লৈ চেণ্ট্ৰেল গাৰ্লছ হাইস্কুলত এক উত্তেজনাপূৰ্ণ পৰিস্থিতি, ক্ষুব্ধ অভিভাৱকে উত্তপ্ত কৰি তুলিছে বিদ্যালয় চৌহদ। ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে। ভুক্তভোগী ছাত্ৰীৰ অভিভাৱকে এজাহাৰ দাখিল কৰিছে। অভিযুক্ত চকীদাৰক চাকৰিৰ পৰা নিলম্বন বিদ্যালয় কৰ্তৃপক্ষৰ। পুনৰ কৈছো, গোৱালপাৰাত ছাত্ৰীৰ যৌন নিৰ্যাতনক লৈ উত্তেজনাপূৰ্ণ পৰিস্থিতি। আমি ইয়াৰ পূৰ্বে করিমগঞ্জের খবর জানাইছিল, আৰু এইবাৰ গোৱালপাৰাত এগৰাকী ছাত্ৰী, এগৰাকী নবম শ্রেণীর ছাত্ৰীক যৌন নির্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে। আৰু এই অভিযোগ চকীদাৰ কৈলাশ শর্মার বিরুদ্ধে ছাত্ৰীগৰাকী অভিযোগ উত্থাপন কৰিছে। আৰু এই সমগ্র ঘটনাটোক লৈ চেণ্ট্ৰেল গাৰ্লছ হাইস্কুলত এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈছে। ক্ষুব্ধ অভিভাৱকে পৰিস্থিতি উত্তপ্ত কৰি তুলিছে, বিদ্যালয় চৌহদ উত্তপ্ত কৰি তুলিছে। ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল। ভুক্তভোগী ছাত্ৰীৰ অভিভাৱকৰ অভিযুক্ত চকীদাৰক চাকৰিৰ পৰা নিলম্বন কৰিছে বিদ্যালয় কৰ্তৃপক্ষ। মহানগৰীত মাতাল যুৱকৰ সন্ত্ৰাস, দাৰে ঘপিয়াই ছিঙিলে ককায়েক বৌয়েকৰ হাত, আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আক্ৰমণকাৰী নিৰন্তৰণক। মহানগৰীত লোমহৰ হকাণ্ড, মাতাল যুৱকৰ ভয়ংকৰ আক্ৰমণ, দাৰে ঘপিয়াই ককায়েক বৌয়েকৰ হাত ছিঙি পেলালে মাতাল যুৱকে। আৰক্ষীৰ জালত আক্ৰমণকাৰী, জিএমচিএইচত মৃত্যুৰে যুঁজ মহিলাসহ তিনিজনৰ। শনিবাৰে পুৱা ন বজাত বৰবাৰীৰ আমবাগানত সংঘটিত হ'ল গাৰ নোম কিয়ৰি যোৱা শিহৰণকাৰী ঘটনাটো। নিৰন্তৰণ নামৰ এই যুৱকজনে দাৰি খপিয়াই আহত কৰিলে একেখন ঘৰতে বাস কৰা সম্পৰ্কীয় ককায়েক বৌয়েকৰ লগতে ভায়েকক। নিৰন্তৰণৰ দাৰ খাপত হাত ছিঙি পৰিল অৰূপ তেৰণ আৰু অনিতা তেৰণৰ। বিপৰীতে মূৰ আৰু পিঠিত গুৰুতৰ আঘাত পালে সমীৰণ তেৰণে। তেওঁ নিজৰ এইটো দদায়েকৰ পুতেক আৰু বৌয়েক আৰু নিজৰ মানে কাজিন ব্ৰাদাৰ, তেওঁলোকৰ তিনিজনকে তেওঁলোকে ঘৰতে দাৰে কাটিছে। আৰু বৰ্তমান তেওঁলোকক ইমিডিয়েটলি এইটো মেডিকেললৈ তেওঁলোকৰ ট্ৰিটমেণ্টৰ কাৰণে পঠোৱা হৈছে। মহিলাগৰাকী আৰু এজনৰ হাত তাতে কাটি জেগাতে পৰি গৈছিলে। এতিয়া ইনভেষ্টিগেশ্যন চলি আছে, ইনভেষ্টিগেশ্যনৰ পিছত এইটো ধৰা হৈছে। এইটো পাৰিবাৰিক তেওঁলোকৰ কণ্ডলৰ মাজতে এইটো। অৰূপ তেৰণ, অনিতা তেৰণ, সমীৰণ তেৰণক ঘপিওৱাৰ পিছতো দা জোকাৰি আমবাগানত ত্ৰাস অব্যাহত ৰাখিলে নিৰন তেৰণে। বহু চেষ্টাৰ মূৰত স্থানীয় লোকে দা জব্দ কৰি কৰায়ত্ত কৰিলে নিৰণক। গুৰুতৰভাৱে আহত অৰূপ তেৰণ, অনিতা তেৰণ আৰু সমীৰণ তেৰণক জিএমচিএইচলৈ প্ৰেৰণ কৰি দিছপুৰ আৰক্ষী গতাই দিলে নিৰন তেৰণক। আগে পিছে তেওঁলোকক আচলতে ভাবুকি দি আছিলে। সি মাটি বাৰীৰ সেনেকুৱা নহয় যেন লাগে, কিন্তু কিবা আছে আৰু তেওঁ অলপ ভাবুকি দি আছে। হয়তো পাৰিবাৰিক একে পৰিয়ালৰে, পাৰিবাৰিক কিবা অলপ সংঘাত থাকিব পাৰে। তেওঁ আগৰ পৰা তেওঁ অস্ত্ৰখন তাৰমানে আনি তিনিদিনমান আগৰ পৰা তেওঁ তাৰমানে অস্ত্ৰখন ধৰাই থকা বুলি স্থানীয় লোকে মানে তেওঁলোকৰ ঘৰতে মানে প্ৰত্যক্ষ কৰিছে, তেওঁলোকে কৈছে। কিন্তু ভবা নাছিলে তেওঁ যে মানুহ কাটিবৰ কাৰণে দাখন অস্ত্ৰখন ধৰাই আছিল। অপূৰ্ব পৰিকল্পনা মতে জোহা বুলি ক'ব লাগিব। পূৰ্ব পৰিকল্পিত আছিল বৰবাৰী কাণ্ড। সম্পৰ্কীয় ককায়েক বৌয়েক আৰু ভায়েকক হত্যাৰ উদ্দেশ্যেৰে কিছুদিন পূৰ্বে কিনি আনিছিল দাখন। কেইবাদিনো ধৰি চোতালতে দাখন ধৰাই থকা নিৰণে শনিবাৰে পুৱাই সংঘটিত কৰিলে অনাকাংক্ষিত কাণ্ড। কোনোৱে তৰ্কিব পৰাৰ পূৰ্বেই ঘটনাস্থলীতেই ছিগি গ'ল ককায়েক বৌয়েকৰ হাত। দাৰ ঘাপে খেলি পেলালে ভায়েকৰ মূৰ আৰু পিঠি। ভুক্তভোগী পৰিয়ালৰ লগতে প্ৰতিবেশীয়ে কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ দাবী জনালে নিৰন তেৰণক। ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কৰোণাৰ সময়ত অসম চৰকাৰে